আপোনালোকে চাই আছে কথা বতৰা হেমন্তৰ হৈ এতিয়া অকণমান আমি এই বস্তুটো আমিও ছ'চিয়েল মিডিয়াত হওক বা মানুহৰ মুখে মুখেও পাই আছোঁ কিছুমান বস্তু এইটো অলপ বেয়া লগা কথা আপুনি হয়তো বেয়াই পাব শুনি এতিয়া কিছুমানৰ মানুহ মনত প্ৰশ্ন লাগে চাপোজ আপুনি প্ৰডিউচাৰ হিচাপে প্ৰযোজক হিচাপে চাপোজ মিছন চাইনা আৰু কাঞ্চনজংঘা এই দুখন ছবিৰ পৰা জুবিন গাৰ্গ এই নামটো বা সত্তাটো যদি আঁতৰাই পেলাই আপুনি প্ৰযোজক হিচাপে চাই তেতিয়া আপুনি কেনেদৰে দেখা পাব বা যিবোৰ অভিলেখ স্থাপন কৰিছে এতিয়া বা যেনেদৰে মানুহৰ মাজত শিপাইছেগৈ এই গোটেই বস্তুবোৰৰ কিবা এটা অপজিট মানে এটা বিপৰীত দিশ দেখা পায় নেকি নামটো বা সত্তাটো আঁতৰাই দিলে জুবিন গাৰ্গৰ সত্তাটো আমাৰ কাৰণে ডাঙৰ মাৰ্কেটিং ষ্ট্ৰেটেজি জুবিন গাৰ্গ নামটোৱে আমাৰ কাৰণে আটাইতকৈ মাৰ্কেটিং যিটো মানে ছবিত জৰুৰী জৰুৰী মানে আমাৰ প্ৰত্যেকখন ছবি আচলতে নিজৰ যিটো ষ্ট্ৰং পইণ্ট নহয় সেইটো প্ৰথম কথা ফ'কাছ কৰিব লাগিব মাৰ্কেটিং কাৰণে আৰু আমি যিহেতু বাণিজ্যৰ দিশটো শেষত আমি চাবই লাগিব গতিকে সেইটোত আমাৰ জুবিন গাৰ্গ নামটো আটাইতকৈ ষ্ট্ৰংগেষ্ট পইণ্ট আমাৰ কাৰণে ষ্ট্ৰেটেজি সেইটো আমি কাম কাৰ্ড টাইপৰ সেইটো আমি ব্যৱহাৰ কৰিছোঁ জুবিন গাৰ্গৰ নিজৰ অনুৰাগী এটা মানে চাম আছে সেইখিনি চাবলৈ আহিব আৰু কিন্তু এটা কথা আমি ক'ব লাগিব প্ৰথম তিনিদিনহে আমি মাৰ্কেটিঙৰ ওপৰত নিৰ্ভৰ কৰিব পাৰোঁ উইকেণ্ড অপেনিং ফ্ৰাইডে ছেটাৰডে চানডে প্ৰথম শুক্ৰখনি দেওঁ প্ৰথম তিনিদিন জুবিন গাৰ্গৰ নামটোৱে বাৰু আনিলে আমাৰ উদাহৰণ আছে আগতে ৰোডৰ চিঠি বুলি এখন ছবি আনিলে তাৰপিছত সেই ৰ'দৰ চিঠিত জুবিন গাৰ্গ পাপন দুয়োটা তাৰ লগতে বাহাৰুল ইছলাম ভাগীৰথী বৌ তেওঁলোকৰ সেই মানে অতিমাত্ৰা প্ৰতিভা সম্পন্ন ব্যক্তিত্ব সকলোবোৰ জড়িত হৈ আছিলে গতিকে মই নকওঁ ৰ'দৰ চিঠিখন বেয়া কিন্তু বাণিজ্যিকভাৱে ইমান সফল এইকাৰণে নহ'ল যে তাত এটা নিৰ্দিষ্ট ক্লাছ থাকে তেনেকুৱা ধৰণৰ কথা হয় এতিয়া মিছন চাইনা বা কাঞ্চনজংঘা আমাৰ তেনেকৈ নতুন প্ৰজন্মটো বা এই সমাজখনৰ কাঞ্চনজংঘাটো গোটেই সমাজখনৰ আমাৰ অসমৰ সমাজখনৰ প্ৰতিচ্ছবি আহি গৈছে আমাৰ প্ৰতি ঘৰৰে এটা কাহিনী বুলি ক'ব পাৰি যেনেকে সাম্প্ৰতিক এইটো আগৰ পৰা হওক এতিয়াৰ পৰা হওক প্ৰেমৰ সেই চাকৰিটো নহ'লে বা মানে কি আৰু প্ৰভাৱটো য'ত য'ত পৰেগৈ মাক দেউতাক এজনী প্ৰেমিকা প্ৰেমী ল'ৰাটোৰ ভনীয়েকৰ বিয়া আমুক তামুক গোটেই কথাবোৰ আনোহগে এটা পৰিয়ালৰ মানে এটা হেৰি মানে গল্প বুলি ক'ব পাৰি কাহিনী এটা গতিকে তেনেকৈ ধৰণে উপস্থাপনটো তেনেকৈ কৰা হৈছে প্ৰথম তিনিদিন ঠিক আছে জুবিন গাৰ্গৰ নামত আমি যিমান মাৰ্কেটিং ষ্ট্ৰেটেজি আমি ইউজ কৰিব পাৰোঁ জুবিন গাৰ্গৰ উপৰিও গোটেইখিনি আমি ব্যৱহাৰ কৰিলোঁ কলেজে কলেজে গ'লোঁ টাৰ্গেটেড অডিয়েঞ্চ আমি নতুন প্ৰজন্মৰ কাৰণে বনোৱা বুলি আমি সেইটো কথাও ক'লোঁ আহিলে তিনিদিন চলিলে তাৰপিছত সোমবাৰৰ পৰা কিন্তু ছবিখন সম্পূৰ্ণ দৰ্শকৰ হাতত সেয়া যদি দৰ্শকে মোৰ ছবি আমাৰ ছবি বুলি আঁকোৱালি নলয় তেতিয়াহ'লে কিন্তু ছবিখনক কোনেও গতিকে সেইটো কথা ৰাইজে নিজে বিবেচনা কৰক এতিয়া যে চতুৰ্থ দিনটোৰ পৰা ছবিখন আজি তৃতীয় সপ্তাহলৈকে কি কাৰণত চলি আছে অকল জুবিন গাৰ্গে আনি আছে জুবিন গাৰ্গে আণ্ডাৰ ৱৰ্ল্ড কেলে আনিব নোৱাৰিলে জুবিন গাৰ্গে ভাল ছবি আছে সেইখনৰ মই কথা নকওঁ বাৰু তাৰ প্ৰচাৰটো বহুত দুৰ্বল আছিল সেইটো এটা কথা তাত বহুত মানুহে গম নাপালে কিন্তু জুবিন গাৰ্গে অকল মানুহ আনিব নোৱাৰে মই সেইটো কথা নকওঁ মানে ছবিৰ ক্ষেত্ৰত বা এটা গানেই হওক জুবিন গাৰ্গৰ প্ৰতিটো গানেই প্ৰতিজন মানুহে বা প্ৰতিটো গানেই হিট হোৱা নাই কিন্তু সেইটো অকল নামটোৰ কথা নহয় তাৰ কণ্টেণ্টটো এটা গানৰ যেনেকৈ থাকে মানে সুৰটোৱে কথাখিনিয়ে মানুহক উত্তৰটো আৰু মানে পাই গৈছে চাগে মানে এইটো আমি সততে শুনিবলৈ পাই থাকোঁ সেইকাৰণে আপোনাৰ পৰাও মানে জানি ল'লোঁ আৰু কথাটো ঠিক আছে এতিয়া অকণমান পাতলকৈ কিবা এটা কৰিম দেই এতিয়া আমি গৰিমাবাৰ লগত এটা শব্দৰ খেল খেলোঁ অকণমান সাহিত্য অসমীয়া এনেকুৱা কিবা বস্তু জড়িত হৈ আছে দেই আপোনাক আগতে আপুনিতো অসমীয়া মাধ্যমতে পঢ়া বুলি কৈছে এতিয়া খালী ঠাই বুৰ্গা বুলি এটা পাইছিলে চাগে না
এটো মানে ফটাফট উত্তৰ দিয়া কাৰণে ফটাফটি নামটো দিছে কাৰণে ফটাফটি প্ৰশ্ন উত্তৰ কিতাপ ফটাফট দিব লাগে কাৰণে ফটাফটি ৰেপিড ফায়াৰ আপোনাক এটা মই ফকৰা যোজনা টাইপ হয় এইটো আপুনি কৈ দিলে গম পাই যাব চাগে এটা খালী ঠাইতে পূৰণ কৰিব দেই মাটি কিনিবা মাছ খাল ছোৱালী আনিবা দেশ ভাল মাঘ ভাল পাইছে দেই তাৰপিছত এইটো আছে এইটো অকণমান একো নাই এইবোৰ অসমীয়াত চলে খুবজহি ৰঙাই দেশ ধানৰ পিঠাগুড়ি খুন্দি ৰাইজখনক জনাই এইটো শুনা নাই অঁ এইটো হেৰি খুবজহি ৰঙাই এডোন ধানৰ পিঠাগুড়ি খুন্দি ৰাইজখনক জনাই এডোন তাৰপিছত এইটো অকণ গানৰ টাইপ শুনিছে চাগে ন খুব পপুলাৰ গান আছিলে এইটো হায় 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 লিলি তয়ে মোৰ কলিজা খালি বাপেৰে দিলে যিখন দেশ ভাত খাওঁতে উঠে দেশ গাত নাই দেশ মদ খাই তিনি দেগেলি চৰাই মৰে দেশ মানুহ মৰে অসমীয়াত দখল ভালকে আছে দেখিছে প্ৰেমৰ হেনো নাথাকে কোনো সীমনা তথাপি আমি যেন দেশ ছায়া এইটো কথাৰে কৈছোঁ গানেৰে ক'লে চাগে পাৰিব প্ৰেমৰ হেনো নাথাকে কোনো কালে সীমনা তথাপি আমি যেন মেঘৰ আঁৰত এইটো ভুলকৈ লিখিছা তুমি তথাপি আমি যেন মেঘৰ ছায়া মেঘৰ আঁৰত হয় নেকি মোৰে ভুল হ'ল এতিয়া একো নাই এতিয়া গানৰ মানে জুবিন দানো কিমান সোমাই আছে সেইটো কাৰণে চাবৰ কাৰণে কৰিলোঁ ময়ো নাজানো ভালকৈ বাৰু সেইটো মই ঢাকিছোঁ অলপ আৰু এটা ফটাফটি তেনেকুৱা ফটাফটি ফটাফটি হৈছে মোৰো ফটাফটি হৈ গৈছে এটা শব্দত প্ৰকাশ কৰিব লাগে আপোনাৰ কাৰণে মা দেউতা মোৰ ঈশ্বৰ আপোনাৰ ঈশ্বৰ বঢ়িয়া এইটো ধুনীয়া ইমোশ্যন অলপ দিনৰ আগতে প্ৰকাশ পোৱা NRC আৰু অসমৰ ভৱিষ্যত মানে NRCখনক লৈ আপুনিও সন্তুষ্ট নহয় মানে খুব জুবিন গাৰ্গৰ গান আৰু ছাত্ৰী গৰিমা সৈক মানে আমি পাষ্টত গুচি গৈছো অতীতত সপোন আৰু বাস্তৱ এটা শব্দ যদি কওঁ জুবিন গাৰ্গৰ গান আৰু ছাত্ৰী গৰিমা সৈক ভাগ্য আজি বতৰটোৰ লগত মিলাই গৈছোঁ এজাক বৰষুণ আৰু গুৱাহাটী মহানগৰ অদূৰ ভৱিষ্যত ৰাজনীতি আৰু গৰিমা শইকীয়া গাৰ্গ কোনো সম্বন্ধ নাই ৰাজনীতি বেয়া পায় নেকি ৰাজনীতি বেয়া পাওঁ ভাল পাওঁ কথা নাই মোৰ তাৰ লগত কোনো মানে নিমিলে নিমিলে আমাৰ হয় আমাৰ এইটো সৃষ্টিশীল মন থকা মানুহৰ প্ৰায়ে অকণ বিকৰ্ষণ কৰে নহয় না একেই আমাৰো একেই সঁচা নাই মিছা ক'ব দেই খং উঠিলে গৰিমা শইকীয়া গাৰ্গে একো নাচায় সঁচা আপুনি যি কয় মুখৰ আগত কয় একদম গৰিমা শইকীয়াই বহু বছৰ পুৱাৰ ৰঙা বুলি দেখাই নাই দেখিছোঁ দেখিছোঁ বহাগ মাহত সদায় দেখোঁ বহাগ মাহ এবাৰে চাগে ডেৰমাহ দুমাহমান মই দেখোঁতো কাঞ্চনজংঘা দেখিছো তিনিদিনমান আমি ন বহুত দেখিছো আপুনি চহৰৰ মানুহতকৈ গাঁৱৰ মানুহক কম বিশ্বাস কৰে হয় নেকি কয় কেতিয়াও নহয় নহয় ন উল্টা হৈছে একদম আপুনি জুবিন দালে ভয় কৰে কোনটো ল'ব দেই দুটা বস্তু দিম আপোনাক ৰঙা নে নীলা নীলা গাহৰি নে মুৰ্গী
গাহৰি বেবাই নি ভাল পাওঁ কিন্তু গাহৰি মই এতিয়া দুমাহ তিনিমাহমান হৈ এৰিছে অ কিতাপ নে মোবাইল কিতাপ ঈশ্বৰ নে গছ গছ ঈশ্বৰ সাইড কৰি দিছে আৰু South cinema or home cinema? Home cinema. Zubeen Garg. It is our name. Zubeen Garg or Rajkumar Thakuriya? Rajkumar Thakuriya. My Zubeen Garg ko follow no koro. My Rajkumar Thakuriya follow. Aday follow koro. Rajkumar Thakuriya. Ah sorry. Zubeen Garg is taken for granted. I don't know how to follow him. I don't know how to follow him. Zubeen Garg is taken for granted. I don't know how to follow him. তলফালৰ পৰা এক নম্বৰ থাকিব লাগে নহয় তেখেতেও কিন্তু জিটো কৰে খুব আগ্ৰহেৰে কৰে অ সেই বস্তুটো মানি লৈ ইচ্ছাৰে কৰে অ কোৱা শুনিছো না খুব মানে ইমোশন হয় বুলি তেখেত তেও জিটো কৰি আছে সেটো তেও কাৰণে বহুত কিন্তু মানিব লাগিব অ এটো শিকিব লগা কথা এটা কেতিয়াবা মাতিব লাগিব মাতিবা কথা বতৰ তেখেত অলপ কথা পাতিব লাগিব তুমি নাজানো এটো ৰাইজে তেও কি জানিব বিচাৰে কিন্তু মই মানে সেটো কথা কওঁ যে তেখেতে মানুহে ইমান ট্ৰল কৰে ইমান তেখেতৰ কথা কয় পাতে জানে কি নহয় গৰিম বাবা এটা খুব ভিতৰৰ অন্তৰৰ প্ৰশ্ন এটা সুধিম দেই আৰু তেনেকৈ উত্তৰটো পালে ভাল লাগিব আমাৰ মানে জুবিন গাৰ্গৰ আপুনি পত্নী সকলোৱে জানে মানে জুবিন গাৰ্গক আপুনি মানে কেনেকৈ লয় জুবিন দা আপোনাৰ কাৰণে কি মানে এতিয়া ব্যক্তিগতভাৱে চাবলৈ গ'লে মোৰ জীৱনটো জুবিনে মোৰ লাইফ লাইন কিন্তু অকল সেইটো কথা মই নকৈ পেলাই মই পত্নী হিচাপে মোৰ পত্নীৰ সত্তাটো যদি মই আঁতৰাই পেলাই বেলেগ ধৰণে মই কওঁ কথাটো জুবিন এজন শিল্পী জুবিন মই যেনেকৈ তেওঁক জানিছোঁ বা তেওঁৰ বিষয়ে যিমান মই ব্যক্তিগতভাৱে ওচৰৰ পৰা জানিছোঁ সেইটো কথা বাদ দি জুবিন সঁচাকৈ এজন সাধনা কৰা শিল্পী খুব কষ্ট কৰা এজন ব্যক্তি আৰু নিজৰ কামটোৰ প্ৰতি তেওঁ ইমান বেছি পেচনেট যে তেওঁ ঘৰ বাৰী বাকী সব বস্তু পাহৰি যায় নিজৰ ভৱিষ্যতৰ কাৰণে কোনো চিন্তা নোহোৱা এজন ব্যক্তি মানে প্ৰতিটো ক্ষেত্ৰৰ পৰা মই কথাটো কৈছোঁ ভৱিষ্যতত কি কৰিব নহয় কামৰ বিষয়ে পৰিকল্পনা বহুত আছে সেইটো বেলেগ কথা মই এইটো কৰিব লাগিব সেইটো কৰিব লাগিব অসমৰ কাৰণে এইটো কৰিম মানুহৰ কাৰণে এইটো কৰিম সেই বস্তুবোৰ আছে কিন্তু ব্যক্তিগত জীৱনত নিজক সম্পূৰ্ণ পাহৰি পেলাই নিজক বিলাই দিয়া এজন মানুহ গতিকে সেই মানুহজনৰ প্ৰতি মোৰ বেলেগ ধৰণৰ এটা শ্ৰদ্ধা আছে আৰু সেইটো ভালপোৱা মোৰ বেলেগ ধৰণৰ এটা ভালপোৱা আছে সেইটো অলপ স্বৰ্গীয় টাইপৰ সেইটো অঁ স্বৰ্গীয় টাইপ সেইকাৰণে মই এইটো কথা কেতিয়াও আজিকালি কোনো ধৰণৰ মোৰ অভিমান বোলা বস্তুবোৰ নোহোৱা হৈ গ'ল যে তুমি মোক সময় নিদিয়া আমুকহে তামুকহে এই কথাবোৰ আমাৰ জীৱনৰ পৰা আজিকালি লাহে লাহে হেৰাই যোৱা নিচিনা হেৰাই যোৱা নহওক বুলি নকওঁ মই কিন্তু কৰিব আচলতে মই নালাগে বুলি মই বুজি পালোঁ সেইটো বহুদিন ধৰি আছিলে সেইবোৰ থাকে পতি পত্নীৰ মাজত এনেকুৱা বস্তুবোৰ থাকে কিন্তু এতিয়া মই জানো যে তেওঁৰ সেইটো মোক যিমান পাৰে তেওঁ সময় তেনেকৈয়ে দিয়ে কামৰ মাজতে দিয়ে বা মই যেতিয়া লগত থাকোঁ তেতিয়া সেইখিনি মোক নোচোৱা নহয় সেইখিনি যত্ন তেওঁ লয় কিন্তু এইটো কথা এনেকুৱা নহয় যে তেওঁ আহি পেলাই মোক অকলে ফুৰাবলৈ নিয়ে আমি দুটাই এনেকৈ ক'ৰবালৈ গৈছে কিবা হেৰি কৰিছে সেইবোৰ বস্তু নহয় এতিয়া কামৰ মাজতে আমি যাওঁ দেশ বিদেশ ফুৰোঁ তাৰ মাজতে আমাৰ ব্যক্তিগত সময়ো থাকে ভাল সময় তেনেকৈও আমি কটাওঁ কিন্তু তাৰ মাজতে তেওঁ কামবোৰ সমানেই কৰি থাকে এতিয়া অলপ মানে ধৰণটো বেলেগ হৈ গৈছে ধৰণটো বেলেগ হৈ গৈছে এতিয়া বুজাবুজিটো আচল কথা আৰু সেইটো সময়ত এটা সময়ৰ পিছত এইটো আহি যায় আজি 20 বছৰ মই তেওঁক জনাৰ পিছত এতিয়া যদি মই সেইবোৰ আক্ষেপ কৰি থাকিবলৈ হয় বা সেইবোৰ অভিমান কৰি মই খুটখাত লাগি থাকিবলৈ হয় মই জানো তেওঁৰ গোটেই সত্তাটোক মই এটা বাধা দিয়া গতিকে সেইটো বস্তু মই যদি নুবুজো কোনে বুজি সেইটো বৰ ডাঙৰ উপলব্ধি কিন্তু এটা গতিকে সেইটো ধৰণে মই সেই মানুহজনক তেনেকৈ শ্ৰদ্ধা কৰোঁ ভাল পাওঁ মৰম কৰোঁ তেনেকৈ মৰম কৰোঁ মই সৰু ল'ৰাৰ নিচিনাকৈ মৰম কৰোঁ কেতিয়াবা মা বেছিভাগ মোৰ আজিকালি মাক নিচিনাহে লাগে
অঁ এইটো আমিও অনুভৱ কৰোঁ হে কেঁচুৱাজন মানে লালন পালন কৰি থকা নিচিনা লাগে এনেকুৱা মোক বহুতে সেইটো কথা কয় এইটো মইনুল দাকো সকলোৱে চিনি পায় মইনুল দাই মোক দেখিলে সেইটো কথা তোমাৰ কেঁচুৱাটো কি খবৰ বুলি সোধে অঁ হয় নেকি খোৱাব লাগে তেনেকৈ খোৱাব লাগে কেতিয়াবা তেনেকৈ গতিকে সেইবোৰ বস্তু আৰু কেতিয়াবা মই খুব ভাল বান্ধৱী হওঁ কেতিয়াবা প্ৰয়োজনৰ সময়ত বায়েকৰ নিচিনাকৈ শাসন কৰোঁতে বা মাকৰ নিচিনাকৈ চাব লগা হয় যত্ন ল'ব লগা হয় ভনীয়েকৰ নিচিনাকৈ থাকোঁ সহকৰ্মী হিচাপেও থাকোঁ গতিকে ভালে হৈছে এইটো নহয়নে মানে সকলোখিনি আপোনাৰ মাজতে পাইছে বা আপুনিও তেওঁৰ মাজত পাইছে অঁ সেইটো কথা সুধিলে তেওঁ তেনেকেই কয় তেনেকেই কয় অঁ এইটো শুনিছোঁ মানে মই আনক কোৱা ঠিক আছে এটা আমি এটা অলপ এটা গভীৰ কথা এটা অসমত চলি আছে এতিয়া মানে এফ এফ এ ফিল্ম ফেটাৰনিটি অফ আছাম তো আপুনিতো এতিয়া আপোনাক অভিনন্দন জনাইছোঁ আপুনি এতিয়া নৱনিৰ্বাচিত সম্পাদিকা শিল্পী সমাজৰ ধন্যবাদ তো আপোনাৰ দায়িত্ব এতিয়া আৰু বহুত বাঢ়ি বাঢ়ি গৈ আছে এতিয়া সততে আমি শুনিবলৈ পাওঁ মানে এতিয়া চলিও আছেতো ছ'চিয়েল মিডিয়াতো কিছুমান কেইদিনমানৰ আগত দুই এজনৰ তেনেকৈ লিখিছে কয় যে এফ এফ এ অনুষ্ঠানটো মানে সকলোখিনি আমি আমি যেনেকৈ ভাবোঁ ধৰি লওক একেটা ছাতিৰ তলত বা এফ এফ এ যেনেকৈ যিটো উদ্দেশ্য সেইটো সকলোৱে তেনেকৈ মানি ল'ব বিচৰা নাই বা আঁতৰি আঁতৰি দূৰত অলপ বেলেগ বেলেগ ধৰণৰ কথা চলি থকা তেনেকুৱা পৰিলক্ষিত হৈছে অলপ আপুনি কি ক'ব এইটো কথা এইটো এটা আচলতে গভীৰ বিষয় এইটো বহুদিনৰ পৰা তেনেকৈ আমি চেষ্টা কৰি আছোঁ বুজাবলৈ বা ইয়াৰ সত্তাত অসম শিল্পী সমাজ এই সত্তাটো কি ফিল্ম ফ্ৰেটাৰ্নিটি অফ আছাম ফ্ৰেটাৰ্নিটি বুলি ক'লে আমাৰ গোটেই ছবি জগতৰ যিখন যিখন জগতখন আমাৰ সেই গোটেই আটাইখিনি মানুহ আটাইখিনি মানুহ এইটো এনেকুৱা নহয় যে এটা এটা অনুষ্ঠান কেইটা কেইজনমান মানুহৰ এটা এমুঠি মানুহৰ এটা অনুষ্ঠান এনেকুৱা কথা নহয় ইয়াত যেনেকৈ অন্য অনুষ্ঠানবোৰ আছে অন্য গোটবোৰ আছে তেওঁলোকৰ সংস্থাবোৰ আছে এই গোটেই বস্তুবোৰ থাকক তেওঁলোকৰ ব্যক্তিগতভাৱে তেওঁলোকৰ নিজা কনষ্টিটিউশ্যন এখন এখন আছে সেইবোৰ বস্তু সকলো থাকক কিন্তু আমাৰটো হৈছে এটা আমি এখন ছাত যেনেকৈ বা এটা ডাঙৰ ছাতি এটা চব একেলগে আছোঁ আমি এখন মজিয়া তাৰ ওপৰত আমি থিয় হৈছোঁ এটা ছাতি তাৰ তলত আমি থিয় হৈছোঁ সকলোৱে নিজৰ নিজৰ অস্তিত্বটো বজাই ৰাখিও আমি একেলগে যেতিয়া আমি আকাশ এখন বা পৃথিৱীখনৰ কথা ক'ব কওঁ আচলতে এফ এফ এটো সেয়াই সেইটো সিমান বহলভাৱে কেনেকৈ বুজি লয় সেইটো কথা আমি প্ৰতিজনৰ কাষত আছোঁ প্ৰতিজন মানে অকল প্ৰডিউচাৰ অকল ডিৰেক্টৰ বা যিসকল ছবি নিৰ্মাতা বুলি ক'লে সততে নামটো মনলৈ আহে সেয়া নহয় আমাৰ লগত প্ৰতিজন হলৰ মালিক আছে আমাৰ লগত প্ৰতিজন ডিষ্ট্ৰিবিউটৰ আছে স্পটৰ ল'ৰাজন আছে লাইটৰ টেকনিচিয়ান প্ৰতিজন আছে মানে শিল্পী কলা কুশলী প্ৰতিজন মানুহ আমাৰ লগত আছে আৰু সেই গোটেইখিনিক লৈ পেলাইহে আমাৰ শিল্পী সমাজ যেনেকৈ আমি কৈছিলোঁ নহয় চিনে জাৰ্ণেলিষ্টজনৰ কথা কোনোবা চিনেমাৰ বিষয়ে জানিব খোজা মানুহ আছে আগ্ৰহী এনে তেওঁ চিনেমাৰ সৈতে এনে ইমান জড়িত নহয় তেওঁ মাত্ৰ আগ্ৰহী তেওঁ অলপ সেইজন মানুহো আমাৰ সৈতে জড়িত হৈ আছে বা এজন প্ৰতিজন দৰ্শকৰ কথাও আমাৰ সৈতে জড়িত হৈ আছে আমি প্ৰত্যেকৰে চেণ্টিমেণ্ট প্ৰত্যেকৰে অনুভৱ গোটেইখিনিক আমি মানে প্ৰাধান্য দি পেলাই আমি গঠন গঠিত এখন সমাজ আছে যিসকল আঁতৰি পেলাই আছে দূৰৰ পৰা চাই আছে তেওঁলোকেও চাগে এই বস্তুখিনি বুজিব পৰা নাই বা অনুধাৱন কৰিব পৰা নাই আমি যদি কিবা কৰিছোঁ আজি আজি চল্লিছ বছৰ চল্লিছ পঞ্চাছ বছৰ ধৰি আমাৰ অগ্ৰজসকলে সংগ্ৰাম চলাই আহিছে ছবি জগতৰ কাৰণে ছবি ভাল হওক ছবি জগতৰ সৈতে জড়িত মানুহখিনি প্ৰতিষ্ঠিত হওক সকলো ফালৰ পৰা কামৰ ফালৰ পৰা হওক তেওঁলোকে কামত সংস্থাপন পাওক তেওঁলোকে আৰ্থিকভাৱে সংস্থাপিত হওক তেওঁলোকৰ ভৱিষ্যত সুৰক্ষিত হওক এই গোটেই কথাবোৰ আৰু অকল সেই মানুহজনেই নহয় সেইজন ব্যক্তিয়ে নহয় মানে তেওঁৰ পৰিয়ালৰ গোটেইখিনি সাঙুৰি লোৱা হৈছে গতিকে সেইকাৰণে প্ৰতিটো কথা ভাবি চালি জাৰি চাই আমি আৰু এইটো হঠাৎ কিবা এটা কৰিব নোৱাৰোঁ আমি আজি ইমান বছৰ ধৰি পৰ্যায়ক্ৰমে লাহে লাহে হ'ব এটা আমি এতিয়া এটা এটা শিশু জন্ম দিয়া হৈছে শিশুটো লাহে লাহে পঢ়িবলৈ শিকিব লাহে লাহে বগুৱা পাবলৈ শিকিব খোজকাঢ়িব গতিকে তেনেকৈ ডাঙৰ হ'ব পূৰ্ণাংগ এজন ব্যক্তি হ'বলৈ বহুত সময় লাগে আৰু ইয়াত সকলোৰে সহযোগিতা সহায় লাগিব সেইটোৱে আচল কথা সেইটো আচল কথা তেওঁলোকে যদি ভাবিছে যে তেওঁলোকক আঁতৰ কৰি কোনোবাই অকল নিজৰ ব্যক্তিগত স্বাৰ্থৰ বাবে বা মুষ্টিমেয় কেইজনমানৰ স্বাৰ্থৰ কাৰণে কামটো কৰি আছে তেতিয়াহ'লে সেইটো কিন্তু ভুল ভাবিছে আমি সকলোৰে কাৰণে বহল অৰ্থত এখন সমাজৰ কাৰণে ভাবিছোঁ এনেই চাবলৈ গ'লে মানে যদি আমি ভালকৈ চাওঁ ধৰি লওক আপুনিও ব্যস্ত বা বাকী লাগি থকা সকলোৱে ব্যস্ত ব্যস্ততাৰ মাজতো যে নিজৰ সময়কণ দি পেলাই যে আহে কৰি আছে সেইটোহে আচল ভাল পাওঁ চিনেমাৰ সৈতে জড়িত প্ৰতিজন মানুহক সেইকাৰণে আমি ভাল পাওঁ আৰু সেইকাৰণে কিবা এটা কৰিব মানে কৰিব বিচাৰিছোঁ আমাৰ বৰ্তমানৰ কাৰণে আৰু ভৱিষ্যতৰ কাৰণে সেই কথাটো সকলোৱে বুজিলে মানে ভাল হ'ব কথাটো তেতিয়া
আসলে মানে দূরৰ পৰা থাকিলে এটো অনুধাবন কিতিয়াও কৰিব নহয় মানে হয়নে একে লগে আহি যেবা প্ৰশ্ন থাকিলে কিবা জানিব শেয়ার কৰিলে এটো বেছি ভাল হৈ যায় আৰু প্ৰতিজনৰে কবলকে কথা সকলোৰে আছে নিজৰ ভিতৰ কি বিচাৰে তেওঁলোকে বা কেনেকুৱা হোৱাটো বিচাৰে কেনেকুৱা হ'ব লাগে তেওঁলোকৰ সাজেশ্বনো থাকিব তেওঁলোকৰ আৰু কোনোবা এটা হুতত ধৰক প্ৰতিজন মানুহ গৈ আছে গোটেই দল এটা গৈ আছে আৰু এজনে একদম হুতৰ বিপৰীতে কিবা এটা কথা ভাবিছে হয়তো তেওঁহে শুদ্ধ হ'ব পাৰে গতিকে আহক তেওঁলোকে কওক নিজৰ কথাবোৰ সেইটো খুব দৰকাৰী আৰু নতুনখিনিৰ উপস্থিতিটো আমাৰ কাৰণে খুবেই প্ৰয়োজন পুৰণাখিনিৰ উপস্থিতিটো এইকাৰণেই প্ৰয়োজন যে তেওঁলোকে আমাক গাইড কৰিব লাগিব তেওঁলোকে আমাক অভিজ্ঞ তেওঁলোকৰ অভিজ্ঞতাৰে আমাক পুষ্ট কৰিব লাগিব আৰু নতুনখিনিৰ যিমানখিনি জানিব লগা থাকে কৰ্মৰ মানে শক্তিৰে তেওঁলোকৰ দেহৰ শক্তিৰে মনৰ শক্তিৰে তেওঁলোকে আমাক পুষ্ট কৰিব লাগিব ঠিকেই এতিয়া বস্তুটো মানে এইটো উলিয়াবলগীয়া বিষয় নহবও পাৰে কিন্তু মই হেকেন তথাপিও আপুনি যেহেতু পাতিবলগীয়া আসলে কথা যে সিনেমাৰ লগত জড়িত যেহেতু এতিয়া চলচ্চিত্ৰ নীতি এখন মানে এতিয়া অনুমোদন কৰা হৈছে আৰু এই চলচ্চিত্ৰ নীতিখন আজি যি হল এখনে সদায়ৰ কাৰণে হৈ থকা নাই এখন এমেন্ডমেন্টৰ ব্যৱস্থা আছে তাক প্ৰতিবাৰ সংশোধন কৰা হ'ব প্ৰতিজন ব্যক্তি যদি চলচ্চিত্ৰৰ সৈতে জড়িত ব্যক্তিসকল আহে তেওঁলোকে নিজৰ নিজৰ সুবিধা অসুবিধাবোৰ কয় কেনেকুৱা হ'ব লাগে কথাবোৰ কয় তেতিয়াহ'লে সেই বস্তুবোৰ সলনি হ'ব ধুনীয়াকৈ আৰু ভাল হৈ গৈ থাকিব পাৰফেকশ্যনটো আমি তেতিয়া দূৰৰ পৰা তেওঁলোকে যদি অকল আখোৱা উলিয়ায় বা তেওঁলোকে আপত্তি কৰি থাকে তেতিয়াহ'লে কিন্তু ভাল কেতিয়াও নহ'ব মানে আপুনি তেওঁলোকক আজি এই অনুষ্ঠানৰ যোগেদি আহ্বান জনাইছে আহ্বান জনাইছো অনুৰোধ কৰিছো সকলো আহক আগবাঢ়ি সকলোৱে কথা পাতক কাৰণ আমি এতিয়া এটা সমাধান উলিয়াব লাগে এতিয়া অকল আপত্তি আৰু আখোৱাহৰ সময় নহয় সমস্যা বাঢ়ি বাঢ়ি গৈ থাকিব সমস্যা আছে বহুত সমস্যাৰে আমি জৰ্জৰিত গতিকে আমি সমাধানৰ ফাললৈ যাবলৈ হ'লে সকলোৰে সহায় সহযোগিতা লাগিব সেইকাৰণে ঠিক আছে ভাল লাগিল এইটো আপোনাৰ স্পষ্টীকৰণটো ভাল লাগিলে এতিয়া আপোনাক এটা এনেই আমাৰ শুনিবলৈ পাওঁ মানে ধৰি লওক চাপোজ উকিল বা জাজ এজনৰ ঘৰত যদি কোনোবা ৰান্ধনি এগৰাকীও আছে বা কোনোবা কাম কৰা মানুহজন আছে তেওঁ কিছুমান আইনৰ কথা জানি যায় বা ছেকশ্যনৰ কথা জানি যায় নহয়নে ধৰি লওক যদি কিবা কাৰণত তেওঁলোকৰ যদি কিবা সংঘাত হয় তেওঁ ডাইৰেক্ট ক'ব পাৰে যে তোক জেলত ভৰাই দিম আমুক ছেকশ্যনত তই ফচি যাবি এতিয়া আচল কথাটো দেখোঁ আপুনি ধৰি লওক এনে এনে এজন ব্যক্তিৰ লগত জড়িত আন্তৰিকভাৱে হওক বা বেলেগ ধৰণে হওক পতি পত্নী হিচাপে তেওঁ সংগীতৰ লগত জড়িত মানে এনেই আৰু ধৰি লওক এনেই শুনিছোঁ আপুনি ভাল গায় বুলিয়ে শুনিছোঁ মানে আপোনাৰ কেতিয়াবা মন যায় এনেই মন যায় নাই কেতিয়াবা যে হেৰা মোক মোৰ কাৰণে এটা গান বনাব নোৱাৰা নেকি এনেকৈ কেতিয়াবা সেইবোৰ মন নাযায় কেতিয়াও নাযায় কিন্তু মই গান অনবৰতে গাই থাকোঁ মই অনবৰতে গান কিবা এটা শুনিলে মই ভাবোঁ যে মই এইটো গান গাব পাৰোঁ লাগিলে সেইটো হেভি ক্লাছিকেল এটা হওক লাগিলে সেইটো একদম ৰাতচিক কিবা এটা হওক হিপ হপ হওক কিবা হওক মই প্ৰতিটো গান মই গাব পাৰোঁ বুলি মোৰ নিজৰ ভিতৰত এটা বিশ্বাস মই নিজে গঢ় দি লৈছোঁ মানে জুবিন দাক নক'লেও হ'ব আৰু কোনোবা নকওঁ জুবিন দা বাদ দিয়ে কোনেও নক'লেও হ'ব মানে নিজে বোলে ওলাবলৈ মন গৈছে এটা গান বোলে এলবাম হিচাপে হওক মন নাই সেইটো মোৰ ঘৰৰ ভিতৰত হওক মোৰ বাথৰুমত হওক মোৰ গাড়ীখনত গাড়ীখনৰ চালকজন কিন্তু মোৰ লগত তেওঁ কিমান মোক সহ্য কৰিব লগা হয় সেইটো তুমি মানে মই কথাৰে বৰ্ণনা কৰিব নোৱাৰি মই যদি ছঘণ্টা জাৰ্ণি কৰিছোঁ ছঘণ্টা মই গান শুনিছোঁ আৰু ছঘণ্টা মই লগত গাই গাই গৈ থাকোঁ গতিকে তেওঁ শুনিবই লাগিব আমিও শুনো আমাৰ দৰ্শককো শুনাই দিওঁ এটা এনেই এটা গান কিবা এটা আপোনাৰ এতিয়া কাঞ্চনজংঘাৰ যিটো এতিয়া একদম খুব চৰ্চিত হয় ধূলিকণা গান তাৰে দুষাৰি এনেই শুনাই দিছোঁ ময়ো গাম লগে লগে এনে কবিতা এগাৰটো গাই দিব পাৰে অডিশ্যন এনেই আমি গাই এনে একেলগে গাই চাওঁ কি গাম এই ধূলিকণাটোকে এনেই গাই চাওঁ মোৰ গাবলৈ মন গৈছে মানে গানটো ভাল লাগে কাৰণে এনেই নহওকচোন ধূলিকণা পিছত ৰহ কি আছিলে মই আপুনি ধৰি দিব খালি ধূলিকণা কবিতা বিচাৰি ঠিকনা ডাকুৱাল বতাহে দুষাৰিয়ে ক'লো দুষাৰিয়ে গাইছে দেখিছেনে বাৰু কিন্তু মাতটো ভাল হয়নে মাতটো ভাল কিন্তু বেলেগ এটা শুনো বেলেগ এটা শুনো
মানে ঢুলিকনাটো খুব ধুনিয়া গানটো আর সবে গাই আছে সকলে গাই আছে মানে বেয়া কইব নিছে হ্যাঁ এখানে মই এটা হেতু সকলে মুখ থকা গান না গাম পুরনা গানটা গাম পুরনা গান দিয়াম দিয়া আকাশৰ দৰে দিয়া কবি খালি তিমন মিলি যায় যারে তারা পারহীন হব দিনবন্ধুর বড় সুন্দর গান এটা খুব সুন্দর গান আর জুবিনে সুর করেছে কিন্তু আচরিতভাবে ভবেন্দ্রনাথ শইকীয়া স্যারে লিখা লিখা গান তেখেতে তো গান সাধারণত না থাকে লিখে কিন্তু এখন নাটকর আসলে এখন তো নাটক আছে দিন সেই নাটকখনের দুটা গান তেওঁ লিখেছিল তারপর ছবিটো সেই দুটা গান তেনেকেই রাখা এইকেইটা গান সকলোৰে মনত থাকে আৰু সকলোৱে মোৰ বোধে জুবিন গাৰ্গকেইটা খুব প্ৰিয় গান চাগে আৰু এটা গান খুব প্ৰিয় চাগে এইটো মোৰ ভাল লাগে খালি কি পোৱাতে বৰ ধুনীয়া গান সেইটো তেওঁ নিজে লিখি পেলাই খুব ভাল পাইছিলে নিজে কয় মানে ছোৱালী হৈ মানে নিজৰ ছোৱালীৰ অনুভৱ ছোৱালীৰ অনুভৱেৰে সেই গানটো লিখা ভাল লাগিলে আজি মোৰ ভাল লাগিলে গৰিমাবাৰ মুখত আজি এটা গানো শুনিবলৈ পালোঁ বৰ ধুনীয়া লাগিলে এতিয়া শেষত প্ৰযোজক হিচাপে আপুনি আমাৰ অসমৰ যিসকল চিত্ৰ নিৰ্মাতা বা নতুনকৈ উঠি অহা তেখেতসকলক আপুনি এজ এ প্ৰডিউচাৰ আপুনি কি ক'ব উপদেশমূলক হওক পৰামৰ্শমূলক হওক উপদেশ পৰামৰ্শ দিব পৰাকৈ মই এনেকুৱা নহয় ধৰি লওক টেকনিকেল চাইডে হওক বোলে বেপাৰৰ ক্ষেত্ৰত বোলে এইটো বা প্ৰচাৰৰ ক্ষেত্ৰত এইটো তেনেকুৱা ধৰণৰ যিখিনি সহায় কৰিব ধৰি লওক এতিয়া যিসকল চিত্ৰ নিৰ্মাতা আহিছে মই কৈয়ে আছোঁ আৰম্ভণিৰ পৰা কৈ আছোঁ খুব সুন্দৰ সুন্দৰ ছবি নিৰ্মাণ হৈছে আৰু কৰি যাব এনেকৈ গতিকে আর প্রতিখন ছবি আমি হললে গৈ চাওঁ চাবলে চেষ্টা করো এটা আর ভালো লাগে এটা সুন্দর অভিজ্ঞতালে ঘুরি আহ কিন্তু বহুতে বহু সময় কি হয় এই আমার আসলে বাজেটটো খুব সীমিত তো গতি সেইকাৰণে বহুতে বহু সময় শেষর ফাললৈ যে প্রমোশন আর রিলিজ প্রসেসট বহুত এটা ডাঙর অঙ্কর প্রয়োজন হয় অর্থর প্রয়োজন সেই কথাটো বহুতে নাজানে মানে প্রযোজক সকলেও নাজানে বহু কথা বহু সময়ত আর পরিচালক সকলেও আসলে তেওঁলোকটো সৃষ্টিশীল ব্যক্তি ন তেওঁলোকে এই বাণিজ্যিক দিকটো ইমান নাচায় বিষয় নহয় তেওঁলোকে গতিকে কিন্তু সেই বিষয়টো তেওঁলোকে যাতে এতিয়া অলপ নিজৰ মনত ৰাখে কাৰণ সেইটো কনচিডাৰ কৰিব লাগিব ছবিখন ৰিলিজ দিবলৈ হ'লে ইমানটা হলত ইমান শ্ব' পাবলৈ অকল শ্ব'টো তেওঁলোকে পোৱাটোৱে কথা নহয় সেইটো শ্ব'বোৰ কিনিবতো লাগে তাৰ কাৰণে আমি পাৰ শ্ব' পইচা দিব লাগে তাৰ বিনিময়ত আমি পইচা এটা দিব লাগে গতিকে সেইখিনিৰ কাৰণে যাতে সাজু হৈ থাকে আগৰ পৰা আৰু প্ৰমোশনৰ কথাটো বাজেটত যাতে প্ৰথমতেই সোমোৱাই লাগে প্ৰি প্ৰডাকশ্যন চিনেমাখনৰ শ্বুটিঙৰ সময়ৰ কথাখিনি পষ্ট প্ৰডাকশ্যন যেনেকৈ সকলোখিনি সোমোৱা হয় বাজেটত প্ৰমোশ্যনৰ কথাটো যাতে সোমোৱাই লয় অসমৰ দৰ্শকক তেওঁলোকে যাতে জনায় যে এনেকুৱা ধৰণৰ মোৰ মই কাম এটা কৰিছোঁ গতিকে এই কাম এনেকুৱা ধৰণৰ কামটো আপোনালোকৰ মাজলৈ আহি আছে আৰু আপোনালোকে সেই কামটো কিয় চাবগৈ লাগে এনেকুৱা ধৰণৰ কথাবোৰ যাতে তেওঁলোকে জনায় তেতিয়া প্ৰতিজন দৰ্শকো অবগত হ'ব এই বিষয়ে কামটোৰ বিষয়ে আৰু চাবলৈ আগ্ৰহী হ'ব লগতে তেওঁলোকৰ এতিয়া এতিয়াতো ছবি বহুত নিৰ্মাণ হৈছে গতিকে এতিয়া এনেকুৱা দিন আহক মই ভাবোঁ যে 52 সপ্তাহত 52খনেই ছবি হওক আৰু দৰ্শকৰ হাতত এনেকুৱা কিছুমান চইচ থাকক যে মই এইটো জনৰ ছবি চাই ভাল পাওঁ মই এনেকৈ বেলেগ বেলেগ জনৰ যি হওক যেনেকৈ হওক আৰু প্ৰতিখন চাব পাৰিলেতো প্ৰতি মোৰ নিচিনা এগৰাকী হ'লেতো মই 52 সপ্তাহত গৈ 52খন ছবিয়ে চাম গতিকে তেনেকুৱা দৰ্শকো ওলাব বেলেগ বেলেগ টেষ্ট পালে আমি চাবলৈ ইচ্ছা জাগি থাকিব গতিকে ছবি নিৰ্মাতাসকলে নিজৰ ছবিখন মানুহৰ মাজলৈ উলিয়াই দিয়াৰ কথাটো সকলোকে জনাওঁ ভালকৈ কাম কৰক ভাল কামটো হৈয়ে আছে আৰু ভাল হওক আৰু দৰ্শকসকলেও সেইখিনি সহায় সহযোগিতা আগবঢ়াওক তাৰমানে চিনেমাখন শ্বুটিং কৰি পষ্ট প্ৰডাকশ্যন কৰি শেষ কৰাটোৱে নহয় তাৰ পিছৰখিনিও আমি আগতে চাব লাগিব একে উলিয়াই মানুহৰ মাজলৈ দিয়া লাগে চলি থকাৰ পিছতো আচলতে চাই থাকিব লাগে ঠিক ঠিক এইটো খুব প্ৰেক্টিকেল কথা কৈছে এইটো অভিজ্ঞতাৰ পৰা কৈছে তেখেতে ভাল লাগিলে আজি গৰিমাৰ লগত কথা পাতি আকৌ কেতিয়াবা লগ পাম নিশ্চয় যদি কাঞ্চনজংঘাৰ যদি আপোনালোকৰ গোটেই টীমটো আহে এদিন ইয়াত আমি চেলিব্ৰেশ্যন কৰিব পাৰোঁ ধৰি লওক অভিলেখ এটা স্থাপন কৰিছে আমি একেলগে একাপ চাহ খোৱাৰ পৰিকল্পনা বা এটা প্ৰস্তাৱ দিছোঁ তেখেতক যদি একেলগে লগ পাওঁ ভাল লাগিব নহয় সেইদিনা আমি কাঞ্চনজংঘা টীমৰ সৈতে কথা পাতিব হেমন্তই আমি সেইদিনা ওলটাই হেমন্তক বিচাৰ কৰিম হেমন্তৰ বিচাৰ কৰিম অঁ তেতিয়াহ'লে ৰৈ থাকক চাই থাকক কথা বতৰা হেমন্তৰ সৈতে ভাল লাগিলে এতিয়া আমি আমাৰ ইয়াত স্পেচিয়েল এই আছে বেক হাউচৰ বেক হাউচৰ স্পেচিয়েল আপুনি কি খাব আজি তেওঁলোকৰ অঁ মইতো আপুনি নাজানে ধৰি লওক নাজানো কিন্তু মই দেখিছোঁ মই এটা সৰু সৰু পিজ্জা দেখিছোঁ সৰু পিজ্জাত ন চকু গৈ আছে এইটোলৈ আৰু মই পেষ্ট্ৰি খাই ভাল পাওঁ মই পেষ্ট্ৰি এইকেইটা হেৰিকেইটা চাম কি কি ফ্লেভাৰ পেষ্ট্ৰি আৰু পিজ্জা আপোনাৰ অঁ ঠিক আছে এতিয়া আমি একাপ ক
কফির হইতে I don't know. Bell icon to Dubai. I have more not to necessarily have a little bit. Logalog up on the side. Side of the book, Tabatora, I want to hold you.